সেলফ ইনুমাৰেশ্যন সেন্সাস আপোনালোকে কেনেকৈ সম্পূৰ্ণ কৰিব পাৰিব এই ভিডিঅ'টোত মই আপোনাক ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছিং দেখুৱাই দিম আৰু জনাই দিম আপুনি আপোনাৰ মোবাইল ফোনৰ জৰিয়তে ঘৰতে বহি আপুনি কেনেকৈ সেলফ ইনুমাৰেশ্যন অনলাইন কৰিব পাৰিব মোবাইলৰ সহায়ত আজিৰ এই ভিডিঅ'টোত মই আপোনাক ষ্টেপ বাই ষ্টেপ সম্পূৰ্ণ প্ৰচেছিং দেখুৱাই দিম আৰু জনাই দিম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাই থাকিব প্ৰথম আপুনি ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক পাই যাব সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট টু পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত লিখা আছে সেলফ ইনুমাৰেশ্যন পাছত HLO লগইন দি আছে ইয়াত প্ৰথম দি আছে ষ্টেট ইয়াত ক্লিক কৰিব আৰু আপুনি ইয়াৰ পৰা আসাম সিলেক্ট কৰি ল'ব পাছত আপুনি অকেত ক্লিক কৰিব পাছত তলত আহিব ইয়াত দি আছে নেম অফ দা হেড অফ দা হাউসহোল্ড দি আছে ইয়াত আপোনাৰ পৰিয়ালৰ যিজন মুৰব্বী আছে হেড আছে তেওঁৰ নাম ইয়াত আপুনি লিখিব তাৰপিছত ইয়াত আপুনি ইমেইল আইডি দিব পাৰে এইটো অপচনেল আছে পাছত মোবাইল নম্বৰ ইয়াত আপুনি আপোনাৰ মোবাইল নম্বৰটো লিখিব এই কেপচা কোডটো ইয়াত এন্টাৰ কৰিব পাছত তলত আহিব আৰু গেট অটিপিত ক্লিক কৰিব তাৰপিছত আপোনাৰ মোবাইল ফোনত এটা অটিপি আহিব সেইটো আপুনি একেটা বক্সত এন্টাৰ কৰিব পাছত আপুনি ল্যাঙ্গুৱেজটো ইংলিছত ৰাখিব আৰু এই কেপচা কোডটো ইয়াত এন্টাৰ কৰি আপুনি ভেৰিফাই অটিপিত ক্লিক কৰিব তাৰপিছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব ইয়াত আপুনি চাব পাৰিব আপুনি 6টা ষ্টেপত আপুনি আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট কৰিব লাগিব আৰু আপুনি ফাইনেল সাবমিট কৰিব পাৰিব একেবাৰে সহজ প্ৰসেছ হয় আপুনি নিজৰ মোবাইল ফোনত কৰিব পাৰিব ইয়াত মই মোবাইল ফোনত দেখুৱাই আছো আৰু আপুনি মোবাইল ফোনত কৰিব পাৰিব এতিয়া আপুনি তলপিনে আহিব ইয়াত প্ৰথম ষ্টেট আসাম এনেকুৱা দেখিব পাছত ডিস্ট্ৰিক্টত ক্লিক কৰি এতিয়া আপুনি আপোনাৰ ডিস্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন আপুনি সিলেক্ট কৰি ল'ব তাৰপিছত দি আছে পিন কোড ইয়াত আপুনি আপোনাৰ পোষ্ট অফিচ পিন কোডটো এন্টাৰ কৰিব তাৰপিছত তলপিনে আহিব আৰু ইয়াত দি আছে ব্লেছ টাউন লোকেলিটি হেমলেট আৰু ল্যান্ডমাৰ্ক দি আছে আপোনাৰ গাঁওখন মজ যি আছে সেইটো আপুনি ইয়াত লিখিব যদি একো নাই তেন্তে ইয়াত আপুনি আপোনাৰ গাঁওখনৰ নাম লিখি দিব আৰু তলত ইয়াত আপোনাৰ ঘৰৰ এড্ৰেছ আহি যাব ইয়াত আপোনাৰ সম্পূৰ্ণ ঠিকনাখিনি আহি যাব ইয়াত আপুনি ক্লিক কৰি সিলেক্ট কৰি ল'ব পাছত আপুনি অকেত ক্লিক কৰিব অকেত ক্লিক কৰাৰ পাছত লোকেশ্যন যদি ফাউণ্ড নকৰে তেন্তে অকেত ক্লিক কৰিব পাছত তলপিনে আহিব তলপিনে হোৱাৰ পাছত ইয়াত আপুনি চাব পাৰিব লোকেশ্যন দি আছে এই লোকেশ্যনটো আপুনি মাৰ্ক কৰিব এনেকৈ আপোনাৰ ঘৰখন য'ত আছে তাত আপুনি লোকেশ্যনটো লৈ যাব আৰু আপুনি তলপিনে আহিব তাৰপিছত আপুনি তলত আহিব আৰু ইয়াত দি আছে ছেভ এণ্ড নেক্সট আপুনি ছেভ এণ্ড নেক্সটত ক্লিক কৰিব ছেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পাছত ইয়াত ষ্টেট নেম আহিব ডিস্ট্ৰিক্ট নেম আহিব আৰু আপোনাৰ লং লেটিউড নাম্বাৰ আহিব পাছত তলত আহিব আৰু ইয়াত দি আছে ইয়েছ আৰু নো আপুনি ইয়েছত ক্লিক কৰি দিব ইয়েছত ক্লিক কৰাৰ পাছত এতিয়া আপোনাৰ সন্মুখত এনেকুৱাকৈ ইণ্টাৰফেচ আহিব আপুনি তলপিনে আহিব তলপিনে হোৱাৰ পাছত আপুনি চাব পাৰিব ইয়াত দি আছে সেন্সাস হাউস ডিটেইলছ এতিয়া আপুনি আপোনাৰ ঘৰখনৰ সম্পূৰ্ণ ডিটেইলছসমূহ আপুনি দিব লাগিব প্ৰথম আপুনি চাব পাৰিব ইয়াত লিখা আছে প্ৰিডমিনেন্ট মেটেৰিয়েল অফ ফ্লোৰ অফ দা সেন্সাস হাউস দি আছে আপোনাৰ ঘৰ যিখন আছে সেইখনৰ মেটেৰিয়েল কেনেকুৱা ইয়াত আপুনি চাব পাৰিব মুড দি আছে উড বাম্বু দি আছে আৰু বৰ্ণ ব্ৰিক্স দি আছে তাৰপিছত ষ্টোন দি আছে সিমেন্ট দি আছে আৰু মজাইক ফ্লোৰ টাইলছ দি আছে এনি আদাৰ দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি ইয়াত সিলেক্ট কৰি ল'ব আপোনাৰ ঘৰখনৰ অৱস্থা যেনেকুৱা আছে তেনেকুৱা আপুনি ইয়াত সিলেক্ট কৰি ল'ব তাৰপিছত আপুনি তলপিনে আহিব তলপিনে হোৱাৰ পাছত ইয়াত দি আছে প্ৰিডমিনেন্ট মেটেৰিয়েল অফ ৱাল অফ দ্য সেন্সাস হাউস দি আছে আপোনাৰ ঘৰখনৰ ৱালছ কেনেকুৱা হয় ইয়াত আপুনি চাব পাৰিব গ্ৰাছ ষ্টেটছ দি আছে বাম্বু এটসেট্ৰা প্লাষ্টিক প্লটিন দি আছে আৰু মুড আনবাৰ্নড ব্ৰিক্স দি আছে wood দি আছে ষ্টোন নট পেকেড উইথ মৰ্টাৰ দি আছে ষ্টোন পেকেড উইথ মৰ্টাৰ দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি ইয়াত সিলেক্ট কৰিব আপোনাৰ ঘৰখনৰ সিচুৱেশ্যন যেনেকুৱা হয় তাৰপিছত তলপিনে আহিব ইয়াত দি আছে প্ৰিডমিনেন্ট মেটেৰিয়েল অফ ৰফ অফ দ্য সেন্সাস হাউস দি আছে ইয়াত গ্ৰাছ ষ্টেটছ বাম্বু উড মুড এটসেট্ৰা দি আছে প্লাষ্টিক প্লটিন দি আছে হেণ্ডমেড টাইলছ দি আছে মেচিন মেড টাইলছ দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি সিলেক্ট কৰিব এনেকৈ টিক কৰিব পাছত আপুনি তলপিনে আহিব আৰু ইয়াত দি আছে কণ্ডিশ্যন অফ দিছ সেন্সাস হাউস দি আছে আপোনাৰ ঘৰখনৰ কণ্ডিশ্যন কেনেকুৱা হয় গুড আৰু লিভেল তাৰপিছত ডিলেবিলিটি দি আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি এনেকৈ টিক কৰিব তাৰপিছত ইয়াত দি আছে ছেভ এণ্ড নেক্সট আপুনি ছেভ এণ্ড নেক্সটত ক্লিক কৰিব আৰু আপুনি ইয়েছত ক্লিক কৰিব ইয়েছত ক্লিক কৰাৰ পাছত এতিয়া আপোনাৰ 3 নম্বৰ অপশ্যন দিব লাগিব ইনফৰমেশ্যন ৰিলেটেড টু দ্য হাউসহোল্ড দি আছে ইয়াত আপুনি তলপিনে আহিব ইয়াত প্ৰথম দি আছে টোটেল নাম্বাৰ অফ পাৰ্চন নৰ্মেলি ৰেচিডেণ্ট ইন দিছ হাউস দি আছে হাউসহোল্ড আপোনাৰ পৰিয়ালত বৰ্তমান কেইজন ব্যক্তি আছে ইয়াত আপুনি নাম্বাৰ হিচাপত লিখিব পাছত তলত আহিব ইয়াত আপোনাৰ পৰিয়ালৰ যিজন হেড আছে তেখেতৰ নাম অট'মেটিকলি আহিব তলপিনে আহিব আৰু আপুনি চাব পাৰিব ইয়াত আপোনাৰ পৰিয়ালৰ যিজন মেইন হেড হয় কি মেল নে ফিমেল ইয়াত আপুনি এনেকৈ টিক কৰিব তাৰপিছত তলত আহিব আৰু ইয়াত দি আছে ইফ SC অৰ ST অৰ আদাৰ দি আছে আপোনাৰ কেটেগৰী কমিউনিটি কেটেগৰী কোনটো হয় সেইটো আপুনি ইয়াত ক্লিক টু ভিউ ইয়াত ক্লিক কৰি আপুনি চাব পাৰিব আৰু যদি আপুনি নৰ্মেলি জেনেৰেল হয় তেন্তে আপুনি আদাৰ অপশ্যন সিলেক্ট কৰিব SC ST হ'লে আপুনি ইয়াত সিলেক্ট কৰি ল'ব তাৰপিছত আপুনি তলপিনে আহিব তলপিনে হোৱাৰ পাছত ইয়াত দি আছে অনাৰশ্বিপ ষ্টেটাছ অফ দিছ হাউস দি আছে অন ইট দি আছে আপোনাৰ নিজা ঘৰ যদি হয় তেন্তে আপুনি অন এই অপশ্যনটো সিলেক্ট কৰিব ৰেন্টেড বাট হেজ অন হাউস এলচিআৰ দি আছে যদি আপোনাৰ ঘৰ যিখন আছে সেইখন যদি
যদি নিজা হয় আৰু আপুনি ৰেন্টত থাকে তেন্তে আপুনি এটো সিলেক্ট কৰিব পাৰে পাছত ইয়াত দি আছে ৰেন্টেড এন্ড ডাজ নট অন এনি হাউস আপোনাৰ নিজা ঘৰ নাই আৰু আপুনি ৰেন্টেড থাকে আপুনি বাগৰ থাকে তেন্তে এই অপচনটো সিলেক্ট কৰিব এনি আদাৰ যদি আপোনাৰ ব্লেক কিবা হয় তেন্তে আপুনি ব্লেক সিলেক্ট কৰিব পাৰিব তাৰ পিছত আপুনি তলপিনে আহিব ইয়াত দি আছে নাম্বাৰ অফ ডিলিং ৰুমস দি আছে আপোনাৰ কেইখন ৰুম আছে ঘৰখনত সেই ৰুম ইয়াত আপুনি লিখি দিব নাম্বাৰ হিচাপত পাছত তলত আহিব ইয়াত দি আছে নাম্বাৰ অফ ম্যাৰিড কাপলস দি আছে আপোনাৰ পৰিয়ালত কেইজন ম্যাৰিড কাপলস আছে সেইটো ইয়াত আপুনি নাম্বাৰ হিচাপত লিখিব তাৰ পিছত তলত আহিব আৰু আপুনি সেভ নেক্সটত ক্লিক কৰিব সেভ নেক্সটত ক্লিক কৰাৰ পাছত আপুনি ইয়েস কৰিব ইয়েস কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব এতিয়া 4 নম্বৰত এমিনিটিজ আপুনি দিব লাগিব আপুনি তলপিনে আহিব ইয়াত আপুনি চাব পাৰিব আপোনাৰ ঘৰত কি কি বস্তু এভেইলেবল আছে প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে মেইন সোৰ্স অফ ড্ৰিংকিং ওয়াটাৰ আপুনি আপোনাৰ মেইন সোৰ্স কি হয় আপুনি খোৱা পানী কৰপৰা খায় হেতু ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব লাগিব টেপ ওয়াটাৰ ফ্ৰম ট্ৰেড সোৰ্স আছে যদি আপুনি ওয়াটাৰ লয় তেন্তে আপুনি এইটো সিলেক্ট কৰিব টেপ ওয়াটাৰ ফ্ৰম আনট্ৰেড সোৰ্স যদি আপোনাৰ ঘৰত টেপ ওয়াটাৰ আছে টেপ সিস্টেম আছে আৰু আপুনি এখিনি ক্ৰয় নকৰে তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব পাৰে তাৰ পিছত ওয়েল আছে হ্যান্ড পাম্প আছে আৰু টু বি ওয়েল আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি ইয়াত সিলেক্ট কৰি ল'ব যদি আপোনাৰ ঘৰত দমকল আছে তেন্তে আপুনি হ্যান্ড পাম্প সিলেক্ট কৰি ল'ব তাৰ পিছত আপুনি তলপিনে আহিব আৰু যদি বেলেগ কিবা হয় তেন্তে আপুনি ইয়াত আদাৰ সোৰ্স সিলেক্ট কৰিব পাৰে পাছত তলত আহিব এতিয়া দি আছে এবিলিটি অফ ড্ৰিংকিং ওয়াটাৰ সোৰ্স দি আছে উইথিন প্ৰিমিসেস আৰু নিয়াৰ প্ৰিমিসেস দি আছে যদি আপোনাৰ নিজা হয় তেন্তে এই অপচনটো সিলেক্ট কৰিব যদি বেলেগৰ পৰা আপুনি পানী খোৱা পানী লয় তেন্তে আপুনি বেলেগৰ পৰা যদি আপুনি খোৱা পানী আনে তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব আৰু যদি বেলেগ কিবা হয় তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব পাৰে পাছত আপুনি তলত আহিব এতিয়া দি আছে মেইন সোৰ্স অফ লাইটিং আপোনাৰ ঘৰত লাইট কেনেকুৱা আহে ইলেক্ট্ৰিচিটি কাৰেণ্টৰ পৰা যদি আহে তেন্তে এই অপচনটো সিলেক্ট কৰিব ক্ৰিসেন্স আৰু সোলাৰ আদাৰ ওয়েল এনি আদাৰ নো লাইটিং আছে ইয়াৰ পৰা আপোনাৰ যি হয় সেইটো আপুনি সিলেক্ট কৰি ল'ব পাছত তলত আহিব ইয়াত দি আছে এক্সেস টু লেট্ৰিন আপোনাৰ ঘৰত যিখন টয়লেট আছে সেইখন আপোনাৰ নিজা আৰু নিজে ইউজ কৰে নে যদি হয় তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব আৰু যদি আপোনাৰ ঘৰৰ যিখন টয়লেট আছে সেইখন শেয়াৰেড হয় সকলোৱে ইউজ কৰে বেলেগ পৰিয়ালে ইউজ কৰে তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব আৰু যদি পাব্লিক লেট্ৰিন হয় তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব পাছত তলত আহিব এতিয়া আৰু যদি নাই ডাইৰেক্টলি তেন্তে আপুনি নো অপচন টিক কৰিব পাছত তলত আহিব ইয়াত দি আছে টাইপ অফ লেট্ৰিন দি আছে প্লাস 4 প্লাস লেট্ৰিন কানেক্টেড যদি হয় তেন্তে আপুনি পাইপৰ সেৱাৰ সিস্টেম এই অপচনটো সিলেক্ট কৰিব যদি নহয় তেন্তে আপুনি তৃতীয় অপচনটো সিলেক্ট কৰি ল'ব পাছত তলত আহিব ইয়াত দি আছে টুইন প্লেট লেট্ৰিন যদি হয় তেন্তে আপুনি প্ৰথম অপচন সিলেক্ট কৰিব যদি নহয় তেন্তে আপুনি দ্বিতীয় অপচনটো সিলেক্ট কৰি ল'ব পাছত তলত আহিব ইয়াত দি আছে সিঙ্গেল পিট লেট্ৰিন দি আছে যদি হয় তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব যদি নহয় তেন্তে আপুনি দ্বিতীয় অপচনটো সিলেক্ট কৰি ল'ব পাছত তলত আহিব ইয়াত দি আছে সাৰ্ভিস লেট্ৰিন যদি এইটো হয় তেন্তে আপুনি এটো সিলেক্ট কৰিব আৰু যদি নহয় তেন্তে আপুনি নকৰিব ইয়াত বহুকেইটা প্ৰশ্ন দি আছে ইয়াৰ মাজত আপুনি যিকোনো এটা কৰিব পাৰে আপুনি প্ৰথম যিটো অপচন দি আছে সেইটো কৰিব পাৰে কাৰণ সকলো ঘৰত এইটো থাকে তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে ওয়েস্ট ওয়াটাৰ আউটলেট কানেক্টেড টু দি আছে ইয়াত আপুনি ক্লোজিং ড্ৰেইনছ এই অপচনটো সিলেক্ট কৰিব পাছত তলত আহিব বেটিং ফেসিলিটি এভেইলেবল উইথিন দা প্ৰিমিসেস দি আছে আপোনাৰ যদি বেডৰুম আছে তেন্তে এই অপচনটো সিলেক্ট কৰিব আৰু ইনক্লুজাৰ উইথআউট ৰূফ হয় যদি তেন্তে আপুনি দ্বিতীয় অপচনটো সিলেক্ট কৰিব যদি ডাইৰেক্টলি নাই তেন্তে আপুনি নো অপচন সিলেক্ট কৰি ল'ব তাৰ পিছত দি আছে এবিলিটি অফ কিচেন এণ্ড এলপিজি পিএনজি কানেকশনছ কুকিং আপুনি ৰান্ধাবৰ কাৰণে যদি কুকিং কিচেন এলপিজি আৰু পিএনজি গেছ কানেকশন ইউজ কৰে তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব যদি ডাইৰেক্টলি নাই তেন্তে আপুনি নো অপচন সিলেক্ট কৰি ল'ব তাৰ পিছত তলত আহিব আৰু কুকিং ইনসাইড হাউস বাট নট ইন কিচেন যদি আপুনি কিচেনত আপোনাৰ ৰান্ধাবৰ নকৰে আৰু গেছ কানেকশন ইউজ নকৰে বেলেগ টাইপ যদি ইউজ কৰে তেন্তে আপুনি এই অপচনটো সিলেক্ট কৰিব পাৰে আৰু যদি ডাইৰেক্টলি ইউজ নকৰে তেন্তে আপুনি ডজ নট হেভ এলপিজি পিএনজি কানেকশন এই অপচনটো সিলেক্ট কৰিব পাৰে তাৰ পিছত আপুনি তলপিনে আহিব তাৰ পিছত ইয়াত দি আছে কুকিং ইন ওপেন আউটসাইড হাউস দি আছে যদি আপুনি ঘৰৰ বাহিৰত আপুনি ৰান্ধাবৰ কৰে আৰু এলপিজি গেছ কানেকশন ব্যৱহাৰ কৰে তেন্তে আপুনি প্ৰথম অপচন সিলেক্ট কৰিব যদি ডাইৰেক্টলি নকৰে তেন্তে আপুনি দ্বিতীয় অপচনটো সিলেক্ট কৰিব পাছত দি আছে নো কুকিং যদি আপুনি ডাইৰেক্টলি ঘৰত আপুনি ৰান্ধাবৰ নকৰে তেন্তে আপুনি নো কুকিং অপচন সিলেক্ট কৰিব পাৰে তাৰ পিছত ইয়াত দি আছে মেইন ফিউল ইউজ ইট ফৰ কুকিং দি আছে আপুনি ৰান্ধাবৰ কাৰণে কোনসমূহ ফিউল আপুনি ইউজ কৰে ইয়াৰ পৰা আপুনি সিলেক্ট কৰিব পাৰে ইলেক্ট্ৰিচিটি বা এলপিজি যি হয় আপোনাৰ সেইটো সিলেক্ট কৰিব পাছত তলত আহিব আৰু ইয়াত দি আছে সেভ নেক্সট আপুনি সেভ নেক্সটত ক্লিক কৰিব ইয়েছত ক্লিক কৰি দিব ইয়েছত ক্লিক কৰাৰ পাছত এতিয়া এছিডসমূহৰ নাম আপুনি দিব লাগিব আপোনাৰ ঘৰত যিসমূহ আছে ইয়াত প্ৰথম দি আছে ৰেডিঅ' ট্ৰান্সিস্টৰ দি আছে যদি আপোনাৰ ঘৰত আছে তেন্তে আপুনি ইয়াত সিলেক্ট কৰিব ধৰক আপোনাৰ ট্ৰেডিশনেল যদি ৰেডিঅ' আপোনাৰ ঘৰত আছে তেন্তে এই অপচনটো সিলেক্ট কৰিব আৰু যদি আপোনাৰ মোবাইল ফোন স্মাৰ্টফোন আছে তেন্তে এই অপচনটো সিলেক্ট কৰিব যদি বেলেগ ডিভাইচ আছে তেন্তে এই অপচনটো সিলেক্ট কৰিব যদি ডাইৰেক্টলি নাই তেন্তে আপুনি নো অপচন সিলেক্ট কৰিব তাৰপিছত দি আছে টেলিভিছন ইয়েছ ইয়াত দি আছে ডাইৰেকশ্যন ফ্ৰী ডিছ দি আছে আদাৰ ডিটিএইচ ডিছ দি আছে আৰু কেবল কানেকশ্যন এনি আদাৰ দি আছে আপোনাৰ ঘৰত যদি টেলিভিছন সিস্টেম আছে টিভি সিস্টেম আছে তেন্তে আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব পাৰে আৰু যদি নাই তেন্তে আপুনি নো অপচন সিলেক্ট কৰিব আৰু তলপিনে আহিব এতিয়া দি আছে এক্সেছ টু ইন্টাৰনেট আপুনি ইন্টাৰনেট কেনেকৈ এক্সেছ কৰে যদি কৰে তেন্তে আপুনি অন লেপটপ কম্পিউটাৰৰ ব্যৱহাৰ কৰে নে মোবাইল ফোনত
ব্যৱহাৰ কৰে না বেলেগ ডিভাইচ ব্যৱহাৰ কৰে ইয়াৰ পৰা আপোনাৰ যি হওক সেইটো সিলেক্ট কৰিব আৰু যদি ডাইৰেক্টলি আপুনি ইন্টাৰনেট ইউজ নকৰে তেন্তে আপুনি ন অপচন সিলেক্ট কৰি ল'ব পাছত তলত আহিব ইয়াত দি আছে ল্যাপটপ কম্পিউটাৰ আপোনাৰ ঘৰত আছে নে যদি আছে তেন্তে ইয়েস কৰিব যদি নাই তেন্তে আপুনি ন কৈ দিব তাৰ পিছত দি আছে টেলিফোন এণ্ড মোবাইল ফোন স্মাৰ্টফোন ইয়েস যদি আপোনাৰ ঘৰত টেলিফোন মোবাইল ফোন স্মাৰ্টফোন আছে তেন্তে আপুনি তলত ইয়াত আপুনি অপচন সিলেক্ট কৰিব পাৰে স্মাৰ্টফোন বা যদি বেসিক বা বটম মোবাইল আছে তেন্তে আপুনি অপচনটো সিলেক্ট কৰিব যদি স্মাৰ্টফোন আছে তেন্তে প্ৰথম অপচন সিলেক্ট কৰিব আৰু যদি ল্যান্ডলাইন নাম্বাৰ আছে ল্যান্ডলাইন মোবাইল ফোন আছে ল্যান্ডলাইন মোবাইল আছে আপোনাৰ ঘৰত তেন্তে আপুনি অপচনটো সিলেক্ট কৰিব পাৰে তাৰ পিছত যদি আপোনাৰ ঘৰত সকলো আছে দুটাও আছে তেন্তে আপুনি বট অপচন সিলেক্ট কৰিব যদি ডাইৰেক্টলি নাই তেন্তে আপুনি ন অপচন সিলেক্ট কৰিব পাছত তলত আহিব বাইসাইকেল এণ্ড স্কুটাৰ মটৰচাইকেল মপেড যদি আপোনাৰ ঘৰত আছে তেন্তে আপুনি ইয়াৰ পৰা সিলেক্ট কৰিব বাইসাইকেল থাকিলে প্ৰথম অপচন আৰু স্কুটাৰ মটৰচাইকেল মপেড যদি আছে দ্বিতীয় অপচন আৰু যদি সকলো আছে তেন্তে আপুনি বট অপচন সিলেক্ট কৰিব আৰু যদি একো নাই তেন্তে আপুনি নন অপচন সিলেক্ট কৰিব পাছত তলত আহিব কাৰ জিপ বেন আপোনাৰ ঘৰত আছে নে যদি আছে তেন্তে আপুনি ইয়েস কৰিব যদি নাই তেন্তে আপুনি ন কৈ দিব পাছত তলত আহিব আৰু ইয়াত লিখা আছে মেন সিৰিয়াল কনজিউমড ইন দা হাউসহোল্ড দি আছে আপোনাৰ ঘৰত আপুনি কি বস্তু খায় ডেইলি ৰেগুলাৰলি মেন আপোনাৰ কনজিউমড কি হয় ইয়াত ৰাইচ দি আছে ৱেট দি আছে জোৱাৰ দি আছে বাজৰা দি আছে মেজি দি আছে ইয়াৰ পৰা যি হয় সেইটো আপুনি ইয়াত এনেকৈ টিক কৰিব পাছত তলপিনে আহিব আৰু আপোনাৰ যিটো মেইন মোবাইল নাম্বাৰ আছে সেইটো অটোমেটিকলি ইয়াত আহিব আৰু আপুনি সেভ এণ্ড নেক্সটত ক্লিক কৰিব পাছত আপুনি ইয়াছত ক্লিক কৰিব এতিয়া আপোনাৰ শেষ অপচন আহিব আপুনি ইয়াত চাব পাৰিব প্ৰিভিউ আপোনাৰ ফৰ্মখন ফাইনেল সাবমিট হ'ব আপুনি সম্পূৰ্ণ প্ৰিভিউ চেক কৰি ল'ব কিবা আপুনি ভুল কৰিছে নে যদি আপোনাৰ লাগে একেবাৰে সকলোখিনি সঠিক আছে তেন্তে আপুনি একেবাৰে তলত আহিব তলত অহাৰ পাছত ইয়াত দি আছে ফাইনেল সাবমিট আপুনি ফাইনেল সাবমিটত ক্লিক কৰিব ইয়েছত ক্লিক কৰিব ইয়াত আপুনি চাব পাৰিব আফটাৰ ফাইনেল সাবমিশন নো চান্স ইন সাবমিটেড ডাটা উইল বি পসিবল আৰ ইউ শ্যোৰ ইউ ৱান্ট টু প্ৰচিড ইয়াত লিখা আছে যে আপুনি ফাইনেল সাবমিট কৰাৰ পাছত আপুনি এইখিনি এডিট কৰিব নোৱাৰিব শুধৰণি কৰিব নোৱাৰিব আপুনি সকলোখিনি চেক কৰি তাৰ পিছত আপুনি এখন ফাইনেল সাবমিট কৰিব যদি আপোনাৰ লাগে সকলোখিনি সঠিক আছে তেন্তে আপুনি ইয়েছত ক্লিক কৰিব আৰু যদি আপুনি আপোনাৰ লাগে যে ইয়াত আপুনি কিবা ভুল কৰি আছে তেন্তে আপুনি বেক আহি আকৌ আপুনি শুধৰণি কৰিব পাৰিব আপুনি ইয়েছত ক্লিক কৰিব ফাইনেল সাবমিট কৰাৰ কাৰণে তাৰ পিছত আপোনাৰ সন্মুখত ইয়াত আপুনি চাব পাৰিব সাবমিটেড সাকসেসফুলি হৈছে আপোনাৰ ফৰ্ম যিখন আছে সেইখন ফাইনেল সাবমিট হৈ গৈছে ইয়োৰ সেলফ ইনফৰমেশন এসি ফৰ্ম হেজ বিন সাকসেসফুলি সাবমিটেড দি আছে আৰু আপোনাক ইয়াত এটা ৰেফাৰেন্স নাম্বাৰ দিয়া হৈছে আপুনি নিশ্চয় দেখিবলৈ পাইছে এই ৰেফাৰেন্স নাম্বাৰটো আপুনি আপোনাৰ মোবাইল ফোনত স্ক্ৰিনশ্বট মাৰি ৰাখি ল'ব আৰু যেতিয়া এইচএল অফিচাৰ সকল আহিব সেই সময়ত আপুনি আপোনাৰ সেলফ ৰেজিষ্ট্ৰেচন কৰিছে বুলি সেলফ ইনফৰমেশন কৰিছে বুলি এই ৰেফাৰেন্স নাম্বাৰটো সিহঁতৰ হাতত দি দিব সিহঁতে এটা ক্লিকত ডাটাসমূহ আপোনাৰ এন্ট্ৰি কৰি ল'ব আৰু আপুনি সেন্সাছত অংশগ্ৰহণ কৰিব সম্পূৰ্ণ হৈ যাব আপোনাৰ ঘৰখনৰ হাউচ লিষ্ট কমপ্লিট হৈ যাব এইচএলৰ ওচৰত এনেকৈ আপুনি আপোনাৰ সেলফ ইনফৰমেশন সম্পূৰ্ণ কৰিব পাৰিব যদি কিবা অসুবিধা হয় কিবা প্ৰশ্ন থাকে তেন্তে আপুনি নিশ্চয় কমেণ্টত জনাব আৰু যদি আপুনি কিবা ভুল কৰি লৈছে আৰু শুধৰণি কৰিব বিচাৰি আছে তেন্তে আপুনি ইয়াত কৰিব নোৱাৰিব যেতিয়া অফিচাৰসকল আপোনাৰ ঘৰত আহিব 17 তাৰিখ সেই সময়ত আপুনি সিহঁতক কৈ দিব যে আপুনি কিবা যি ভুল কৰিছে সিহঁতক কৈ দিব সিহঁতে আপোনাৰ ফৰ্মখন এডিট কৰিব পাৰিব কিন্তু আপুনি বৰ্তমান অনলাইন আপোনাৰ মোবাইল ফোনত কৰিব নোৱাৰিব সো ফ্ৰেণ্ডছ আজিৰ এই ভিডিঅ'টো ইমানে আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব